এগৰাকী অসম কন্যাৰ সাফল্য আন্তঃৰাষ্ট্ৰীয় বুক অব ৱৰ্ল্ড ৰেকৰ্ডছত লামডিঙৰ কিশোৰী স্কিপিঙেৰে ৰেকৰ্ড গঢ়িলে লামডিঙৰ প্ৰিয়ংকাই গৌৰৱান্বিত অসমবাসী তথা লামডিংবাসী লামডিঙৰ এগৰাকী ছাত্ৰীয়ে ক্ৰীড়াৰ মাধ্যমেৰে আন্তঃৰাষ্ট্ৰীয় বুক অব ৰেকৰ্ড ভিত্তিত ৱৰ্ল্ড ৰেকৰ্ডত স্থান লাভ কৰিছে এই ৰেকৰ্ড গঢ়ি কঢ়িয়াই আনিছে লামডিঙৰ লগতে অসমলৈও গৌৰৱ তেওঁ লামডিঙৰ কেন্দ্ৰীয় বিদ্যালয়ৰ নৱম শ্ৰেণীৰ ছাত্ৰী প্ৰিয়ংকা ভৌমিক অনলাইনৰ জৰিয়তে মুজ যোগাৰ ৰোপ স্কিপছ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি 30 ছেকেণ্ডত 114 বাৰকৈ স্কিপিং কৰি এই ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে My name is Priyanka Bhumi. I am from Kinde Vidyalaya Lamding student. I record in skipping, in yoga step, rope speed sprint event. 30 second mein maine 114 score kiya hai. To isme mera international book of world record maine is kitab ko jeeta hai is event mein. Mumbai prohikkhakor dara pray ebosor dhori online madhyamere prohikkhon loi ahise Priyankai. Shikhar samane Priyankai kriya jagatoto ekagrotare nijabobiya koi agwai jabole sakkhom hoise. কেৱল বিশ্ব অভিলেখতে নহয় এথলীটগৰাকীয়ে ৰাষ্ট্ৰীয় পৰ্যায়তো বহুকেইটা সোণৰ পদক লাভ কৰি ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছে অসমৰ প্ৰথমগৰাকী মহিলা অলিম্পিয়ান লাভলীনা বৰগোহাঁই আৰু দৌৰকন্যা হিমা দাসক আদৰ্শ হিচাপে মানি ক্ৰীড়া জগতত প্ৰিয়ংকাই দেখিছে অলিম্পিকৰ সপোন এই সফলতাৰ আঁৰত পিতৃ মাতৃ প্ৰশিক্ষক আৰু বন্ধুবৰ্গৰ সহযোগিতাৰ কথা উল্লেখ কৰিলে প্ৰিয়ংকাই और ये मुझे कोच ने मुझे ट्रेनिंग करवाया था मुंबई से उन्होंने की ट्रेनिंग की वजह से मैं आज यहाँ तक आई हूँ तो उन्होंने कोच के प्रेरणा और कोशिश के कारण मैंने भी खुद से अपना कोशिश जारी रखा और आज मैं यहाँ तक अपने परफॉर्मेंस को लेके आ पाई हूँ इंटरनेशनल लेवल पर नेशनल से मेरा 10 टाइम गोल्ड मेडल था इस इवेंट में तो और इसके लिए मैंने बहुत कोशिश भी किया था मेहनत भी साथ में था और कोचेस ने भी बहुत सपोर्ट और हेल्प किया मुझे इसके लिए सो मैंने प्रैक्टिस कोच के सपोर्ट के साथ ही मैंने खुद की कोशिश की और यहाँ तक आ जाई यस अभी मुझे बिग इंडिया के टूर्नामेंट्स के लिए सिलेक्ट हुई हूँ अभी उनके लिए मुझे अपने नेशनल और इंटरनेशनल टूर्नामेंट के लिए क्वालिफाई किया गया है तो उसके लिए मैं अभी अपना कोशिश कर रही हूँ कि ताकि उसमें भी अपना बेटर परफॉर्मेंस दे सकूँ नेक्स्ट और टारगेट है कि नेक्स्ट गिनीज में मेरा नाम आए गिनीज वर्ल्ड रिकॉर्ड प्रियंका भौमिक और पितृ प्रणव भौमिके कन्यार सफलतार गौरवान्वित सरकारे जदि सुविधा दिए तेनेहले प्रियंकायो अहम तथा भारतर बाबे खेलिबोलै अधिक साहस आरो उत्साह पाबो बुलि मन्तव्य करे पितृये आर जदि आमार सवालि जदि अलप सरकारे परा परा जितु अलप माने हाय बिचारु त आमार सवालि आरो आगबाडी बिजे जाबो पारिबो आर अहम जितु एटा जो माने गर्वबोध करो आमार अहम जे एनाकाटा सवालि जे आजे एटा अचीभ करिसे इतु कारणे मय सब মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ আকৌ যদি অলপ আগবাঢ়ি আহে এনেকুৱা বহুত ছোৱালী হয়তো আৰু আগবাঢ়ি যাব পাৰিব এইটো মই চক্ৰত অনুৰোধ কৰিম লৈ মই স্বপ্ন দেখি মানে আৰু আগবাঢ়ি যাব কাৰণে অলিম্পিকৰ কাৰণে সি তাৰ ড্ৰিম হ'লেও তেই এনেকৈ কেনেকৈ অলিম্পিক হ'ব বা গিনিজ ৰেকৰ্ড কৰিব এইটোৱে তাক ড্ৰিম কষ্ট মানে এইটো মই একো নকওঁ কষ্ট মানে কি কৰিছোঁ যে ছোৱালীটো নিজেও লেবৰিয়াস সি মানে সি নিজেই মানে হেৰি কৰি থাকে কেনেকৈ কি মানে আগবাঢ়িব পাৰিব এচিভমেণ্ট কৰিব তাৰপিছত মই আছোঁ মই কৈছোঁ তোমাৰ লগত অলৱেজ মই আছোঁ তুমি যিটো মোক যিটো ভাল বিচাৰিবা এইটো মই তোমাক তোমাক সহায় কৰিম আমি ন উদ্যমেৰে ক্ৰীড়াৰ পৃথিৱীত জাগ্ৰত হওক লামডিঙৰ জীয়ৰী প্ৰিয়ংকা লামডিঙৰ পৰা আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়ালৈ সুদূৰ প্ৰসাৰী হওক তেওঁৰ যাত্ৰা ক্ৰীড়া অনুৰাগীৰ কামনা অধ্যৱসায় আৰু নিৰলস প্ৰচেষ্টাত প্ৰিয়ংকাই গঢ়িৰ গঢ় কৰি ৰিপিট ক্ৰীড়া অনুৰাগীৰ কামনা অধ্যৱসায় আৰু নিৰলস প্ৰচেষ্টাত প্ৰিয়ংকাই গঢ়ক এটাৰ পাছত আনটো অভিলেখ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ